জিএমচিৰ অৱহেলাত গুৱাহাটীবাসীৰ যন্ত্ৰণা। সমস্যা দেখিও গুৰুত্ব নাই জনপ্ৰতিনিধি পৌৰ নিগমৰ। উন্নয়নৰ শ্লোগান, কিন্তু বাস্তৱত ফ্লপ ছবি গুৱাহাটীত। যন্ত্ৰণাৰ ছবিখন দেখুৱাম, গুৱাহাটীৰ মৰণ ফাণ্ডৰ ছবিখনো দেখিব আজি নিউজ এইটিনৰ এই প্ৰতিবেদনত। ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত উৰেণে সেতু নিৰ্মাণৰ প্ৰতিযোগিতা চলি থকাৰ সময়তে এটা বিশেষ পথৰ জি এম চিৰ কৰ্মকাণ্ড জ্ঞানহীনতা দেখিলে আজি হতবাক হৈ পৰিব আপুনি, কাৰণ উন্নয়নৰ নামত এয়া কি? গভীৰ নিদ্ৰাত শুই থকা পৌৰ নিগম অথবা জনপ্ৰতিনিধিৰ ডেম কেয়াৰ পৰিস্থিতিৰ এই দশা। এটা বছৰতো সম্পূৰ্ণ নহ'ল এক কিলোমিটাৰ পথত নলা নিৰ্মাণৰ কাম। বনোৱাকে বনাইছে, ঘূৰাই পকাই ভঙাকে ভাঙিছে। হয়, এইটো বিয়াগুম গুৱাহাটী পৌৰ নিগম নামৰ যন্ত্ৰটোৰ আশীৰ্বাদত সম্ভৱ হৈছে এই কাম। চাওকে বদচোৱা, বিগত এটা বছৰে উন্নয়নৰ নামত চলিছে ভেকু ভাওনা। লাচিত নগৰ মেইন পথত উন্নয়নৰ নামত এয়া কি? এক কিলোমিটাৰ পথৰ নলাপথ নিৰ্মাণৰ নামত চূড়ান্ত গাফিলতি। মাত্ৰ এটা কিলোমিটাৰ দীৰ্ঘৰ এটা পথ আৰু পথটোৰ দুয়ো কাষে প্ৰায় আগষ্ট মাহৰ পৰাই আৰম্ভ হৈছিল নলা নিৰ্মাণৰ কাম, কিন্তু প্ৰায় নটা মাহ উকলি যোৱাৰ পিছতো এই মুহূৰ্তত সম্পূৰ্ণ হৈ উঠা নাই নিৰ্মাণ কাৰ্য। ইপিনে সন্মুখত বাৰিষা, কি হ'ব সাধাৰণ জনতাৰ? ঠিকাদাৰৰ বাবে এতিয়া লাচিত নগৰ মেইন পথ পুনৰ কণি পৰা। ঠিকেই, চৌদিশে উন্নয়নৰ নামত বৈছে বতাহ। পিছে গুৱাহাটীৰ মাজমজিয়াৰ জি এছ ৰোড আৰু ৰাজগড় লিংক ৰোডৰ এয়া লাচিত নগৰ পথৰ সমস্যা দেখিও গুৰুত্ব নাই জি এম চি পি ডব্লিউ ডিকে ধৰি এইজন পূব গুৱাহাটী সমষ্টিৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ। গুৱাহাটীৰ সমষ্টিয়ে এতিয়া পৰি ৰৈছে বহু অভিলাষী আঁচনি। সন্মুখত ভৰ বাৰিষা, জনতাক পণবন্দী অথবা গুৰুতৰ সমস্যা পেলাই টোপনি যোৱা সংশ্লিষ্ট বিভাগে কেতিয়া সাৰ পাব? খোৱা পানীকে ধৰি শোচনীয় বাট পথলৈকে এশ এবৰি সমস্যাৰে ভাৰাক্ৰান্ত এতিয়া গুৱাহাটীত জনপ্ৰতিনিধি আৰু প্ৰশাসনৰ নীৰৱ ভূমিকাত স্তব্ধ উন্নয়ন ব্যৱস্থা। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। জিএমচিৰ অৱহেলাত গুৱাহাটীবাসীৰ যন্ত্ৰণা। সমস্যা দেখিও গুৰুত্ব নাই জনপ্ৰতিনিধি পৌৰ নিগমৰ। উন্নয়নৰ শ্লোগান, কিন্তু বাস্তৱত ফ্লপ ছবি গুৱাহাটীত। যন্ত্ৰণাৰ ছবিখন দেখুৱাম, গুৱাহাটীৰ মৰণ ফাণ্ডৰ ছবিখনো দেখিব আজি নিউজ 18ৰ এই প্ৰতিবেদনত। ৰাজধানী চহৰ গুৱাহাটী মহানগৰীত উৰেণে সেতু নিৰ্মাণৰ প্ৰতিযোগিতা চলি থকাৰ সময়তে এটা বিশেষ পথৰ জি এম চিৰ কৰ্মকাণ্ড জ্ঞানহীনতা দেখিলে আজি হতবাক হৈ পৰিব আপুনি, কাৰণ উন্নয়নৰ নামত এয়া কি? গভীৰ নিদ্ৰাত শুই থকা পৌৰ নিগম অথবা জনপ্ৰতিনিধিৰ ডেম কেয়াৰ পৰিস্থিতিৰ এই দশা। এটা বছৰতো সম্পূৰ্ণ নহ'ল এক কিলোমিটাৰ পথত নলা নিৰ্মাণৰ কাম। বনোৱাকে বনাইছে, ঘূৰাই পকাই ভঙাকে ভাঙিছে। হয়, এইটো বিয়াগুম গুৱাহাটী পৌৰ নিগম নামৰ যন্ত্ৰটোৰ আশীৰ্বাদত সম্ভৱ হৈছে এই কাম। চাওকে বদচোৱা, বিগত এটা বছৰে উন্নয়নৰ নামত চলিছে ভেকু ভাওনা। লাচিত নগৰ মেইন পথত উন্নয়নৰ নামত এয়া কি? এক কিলোমিটাৰ পথৰ নলাপথ নিৰ্মাণৰ নামত চূড়ান্ত গাফিলতি। মাত্ৰ এটা কিলোমিটাৰ দীৰ্ঘৰ এটা পথ আৰু পথটোৰ দুয়ো কাষে প্ৰায় আগষ্ট মাহৰ পৰাই আৰম্ভ হৈছিল নলা নিৰ্মাণৰ কাম, কিন্তু প্ৰায় নটা মাহ উকলি যোৱাৰ পিছতো এই মুহূৰ্তত সম্পূৰ্ণ হৈ উঠা নাই নিৰ্মাণ কাৰ্য। ইপিনে সন্মুখত বাৰিষা, কি হ'ব সাধাৰণ জনতাৰ? ঠিকাদাৰৰ বাবে এতিয়া লাচিত নগৰ মেইন পথ পুনৰ কণি পৰা। ঠিকেই, চৌদিশে উন্নয়নৰ নামত বৈছে বতাহ। পিছে গুৱাহাটীৰ মাজমজিয়াৰ জি এছ ৰোড আৰু ৰাজগড় লিংক ৰোডৰ এয়া লাচিত নগৰ পথৰ সমস্যা দেখিও গুৰুত্ব নাই জি এম চি পি ডব্লিউ ডিকে ধৰি এইজন পূব গুৱাহাটী সমষ্টিৰ বিধায়ক সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ। গুৱাহাটীৰ সমষ্টিয়ে এতিয়া পৰি ৰৈছে বহু অভিলাষী আঁচনি। সন্মুখত ভৰ বাৰিষা, জনতাক পণবন্দী অথবা গুৰুতৰ সমস্যা পেলাই টোপনি যোৱা সংশ্লিষ্ট বিভাগে কেতিয়া সাৰ পাব? খোৱা পানীকে ধৰি শোচনীয় বাট পথলৈকে এশ এবৰি সমস্যাৰে ভাৰাক্ৰান্ত এতিয়া গুৱাহাটীত জনপ্ৰতিনিধি আৰু প্ৰশাসনৰ নীৰৱ ভূমিকাত স্তব্ধ উন্নয়ন ব্যৱস্থা। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।